Mobile, mobile, mobile. Guys, mobile. Hey guys, good morning everyone. কি খবৰ আপোনালোকৰ? আজি বহুত দিনৰ মই আৰু এটা ব্লগ লৈ আহি গ'লোঁ আৰু আজি ব্লগটো হ'ব গৈছে মোৰ হেলমেট দেখি গম পাই গৈছে চাইক্লিং ওপৰত হ'ব গৈছে হয় আজি চাইকেল লৈ পেলাই গৈছোঁ এটা ধুনীয়া জেগাত গাৰোঘুলি ৱাটাৰফল লখৰাত আছে এতিয়া মোৰ আৱাজটো ভালকৈ নুশুনিব পাৰে কাৰণ কি মই আছোঁ বৰ্তমান ব্ৰিজত মানে ব্ৰিজ পাব হৈছোঁ আৰু গাড়ী চাড়ী চলি আছে পিছফালে আছে বিকিৰা আৰু কি আৰু দুজন আহি আছে ৰখি আছোঁ চ' ৰাইডটো ষ্টাৰ্ট কৰিম আৰু এতিয়া টাইম হৈছে বৰ্তমান 5:50 আৰু অলপ দেৰি হৈছে বাৰু গৰম দিন হিচাপত হ'লেও একো নাই বিকিৰা আফটাৰ 6 months ৰাইড কৰিছে কি ক'বা মজা লাগিল পুৰা মানে ভাগৰ লাগি গ'ল হয় আমাৰ মানে অভ্যাসটো গুচি গৈছিলে সেইটো কাৰণে ভাগৰ লাগিছে কিন্তু আকৌ আমি অভ্যাসটো কণ্টিনিউ কৰিব চাম ত' সেইকাৰণে এতিয়া কি ৱাচিং ডুইং যাবি এই মুহূৰ্তত আহি উপস্থিত হৈছে আমাৰ এজন বিখ্যাত চাইক্লিষ্ট কি ক'ব হেল্ল' গুড মৰ্ণিং গাইজ গুড মৰ্ণিং চ' হে গাইজ এতিয়া বৰ্তমান আমি পাই গৈছোঁ বালাজী মন্দিৰৰ কাষত এইফালে পিছফালে আছে মস্তাক দা চ' আজি যিহেতু ৱেডাৰটো অলপমান ঠাণ্ডা হয় ত' বতৰটো ভাল কাৰণে আমি চাইকেল চলাই পেলাই ব'ৰ লগা নাই কাৰণ কি লাহে লাহে চলাই আছোঁ ৰ'দটো নাথাকিলে অলপমান বডিত এনাৰ্জি আহে বা ভাগৰ নালাগে ধূলি চুলিও বেছি নালাগে চ' বহুতকেইটা এডভান্টেজ থাকে ৰ'দ নাথাকিলে চ' সেই আৰু চাই দিয়ক অহা টাইমত তো জাষ্ট নাও বালাজী মন্দিৰ ক্ৰছ কৰি আহিলোঁ এতিয়া আৰু 5 কিলোমিটাৰমান আছে গৈ পাবলৈ মেইন ডেষ্টিনেশ্যনটোলৈকে চাওঁ কিমান দেৰি লাগে নে কি কোৱা এইটো মন্দিৰত দেৱান ট্ৰেড চেণ্টাৰ হৰ্ণ ডিকশ্যন চ' গাইজ অলপমান আমি ৱাটাৰ ব্ৰেক ল'লোঁ আৰু ৰাস্তাটো অলপমান ভুল হ'ল সেইকাৰণে অলপমান মেপখন চাই ল'লোঁ আৰু ৰখোতে এটা ইণ্টাৰেষ্টিং বস্তু বিকিৰাই দেখাই দিছে हर जगह अपना ही नाम है Been weighing on my mind for too long. Do you wanna save a life? 'Cause I just really need someone. I've been barely holding on, and I'm still running from my demons. I'm still hiding all my secrets, and I just need someone I believe in. Will you wait for me while I'm still healing? You know what to say every time. আৰু 2 কিলোমিটাৰমান বাকী আছে 2 কিলোমিটাৰমান আছে পাই যাম এটা ধুনীয়া পৰিৱেশৰ মাজত মানে লখৰাৰ ফালে এনেকুৱা আছে বুলি ভবা নাছিলোঁ লালুং গাঁৱৰ ভিতৰলৈকে আহিছোঁ আমি একদম এটা ধুনীয়া পৰিৱেশ গাঁৱৰ পৰিৱেশ এটা আছে ফ্ৰেছ এয়াৰ আছে চ' চাওঁ আৰু কি দেখাব বাৰু আপোনালোকক সাজিদ দা পাই গ'লোঁ ডেষ্টিনেশ্যন বিকিৰা মস্তাক দা চ' চাব পৰা আপোনালোকে মোৰ বেক চাইডৰ ভিউটো কি বঢ়িয়া ভিউ আহি গৈছোঁ আমি লালুং গাঁৱৰ পৰা বহুত ভিতৰত 3-4 কিলোমিটাৰ আৰু এডাল গছ আছে ধুনীয়া গছ এডাল আছে এডাল গছত এটা ফটো উঠিব লাগিব আৰু ট্ৰি হাউচ এটা আছে য়েছ বিশেষ আকৰ্ষণ আজিৰ বিশেষ আকৰ্ষণ ট্ৰি হাউচ কিন্তু ইয়াতে পুৰা ৰেষ্ট্ৰিকশ্যনছ মানে পুৰা একদম গেট চেট দি থৈছে তাৰ চাৰ দি থৈছে আৰু এইডাল গছ আৰু এইফালে মাজৰ ৰাস্তা তলত ভিডিঅ' নকৰোঁ কাৰণ কি তলত যদি পৰোঁ
বহুত ডাউন আছে তলত আজি ব্লগ কৰিব নিদিয়ে মানে ন আৰু তলত আছে বহুত ডাঙৰ তলত সৰু ডাউনহিল এটা কিন্তু মই যিহেতু গোপ্ৰ নাই বা একো ধৰা বস্তু নাই সেইটো কাৰণে আপোনালোক চ' সেইকাৰণে আপোনালোক দেখাব নোৱাৰিম তলৰ ডাউনহিলটো মই জাষ্ট এনজয় কৰোঁ দুখন হাত ধৰি পেলাই হেণ্ডেলত ফিলটো নাপাম চ' এতিয়া নাই তলত অলপ আগলৈকে যাব লাগিব তাতে লগ পাম আৰু এয়া লাহে লাহে ৱাটাৰফল দেখিছোঁ আমি অকণমান এখন লিভিং ৰুট ব্ৰিজ এতিয়া আমি বৰ্তমান পাই গ'লোঁ গাৰোবলী ৱাটাৰফলছ আফটাৰ ৰাইডিং ফৰ 2 hours আমি এইখিনিতে গান যোৱাৰ কথা আছিলে এইখিনিতে ৱাটাৰফলটো আহি আছে চাওক কিন্তু ইয়াতে লিখা আছে ডেঞ্জাৰ আৰু ইয়াতে শিৱ বাবাৰ কিবা আছে আৰু ইয়াতে জৰিমনা 500 টকা বুলি লিখা আছে চ' ইয়াতে নুধু আমি আমাৰ আগলৈকে যামেনে কি কোৱা আমি মাত্ৰ চাই আহিলোঁ বিকিদা আৰু মই আগলৈকে লোকেলকো সুধি লৈছোঁ আমি আগত কাৰণ কি কিবা এটা কৰাৰ আগত লোকেলকেইটা সুধি লোৱা ভাল হয় কাৰণ কি সিহঁতে ইয়াতে লোকেল এৰিয়া হয় সিহঁতে কি কৰিব লাগে কৰিব নালাগে ভালকৈ জানিব আৰু এখন বেম্বো ব্ৰিজ গপ্ৰ লগাই দিছে মই মোবাইলে ল'ম শ্বট আৰু মোৰ শ্বট ল'ব চ' ব'লক হাতী খাবৰ কাৰণে গছপুলি দাদাতে ৰুইছে কমলা পুলি একদম চেম বতৰটো ঠিক নহয় মানে ৰিটাৰ্ণ যোৱাই ভাল হ'ব চাওঁ যদি মোৰ ঘৰৰ পৰা ফোনটো লৈ দিয়া চাব যে অ' কি ব'লা এইখিনি জেগাটো ভাল নহয় বা কি বাল কৰিম মই দৌৰিম খেদিব নে কি হাতীয়ে চ' গাইছ আপোনালোকে বেকগ্ৰাউণ্ডটো চাই কেনেকুৱা কি হৈছে গম নাপাব বাট অলপমান হয়তো গেছ কৰিব পাৰিছে বতৰটো কেনেকুৱা বেয়া মই বেক কেমেৰাৰে দেখাই আছোঁ অলপ আগতে আৰু পূৰা বতাহ দি আছে আৰু ৰ'দটো পূৰা কমি গৈছে ডাঙৰ হৈ গৈছে মস্তাক দা আমাৰ চবতকৈ ছিনিয়ৰ আছে কাৰণে ভয়টো লগা নাই মানে অলপমান হয় মই বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা কৈছোঁ মহম্মদ মুস্তাক আহমেদ আৰু এইবিলাক সাজিদ দা আছে সাজিদ দাৰ মতে গা ধুব নালাগে মস্তাক দাৰ মতে চেম্পু লৈ আহিছে আৰু কি ক'ম আৰে গা ধুব আহিছোঁ গা ধুই যামেই ভৰি হ'লেও ভিজি যাম গা ধুবা ক'ত আগে পানী বিলাকৰ হিচাপত ইয়াতে বাঘ আৰু হাতী ওলায় কিমান দূৰ সঁচা নাজানো কাৰণ কি সঁচাই বুলিয়ে কৈছে কাৰণ কি গছ পুলি চুলি ৰুই আছে ইয়াতে খাবৰ কাৰণে আৰু ইয়াতে লিখাও আছে মোৰ মাতটো বদলি গ'ল দেখোন যাদু হোৱা নাই চলতা হো গাইছ আৰু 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 ইয়াতে লিখা আছে আৰু এটা লিখা আছে 60 টকা আৰু এটা লিখা আছে 60 টকা বুলি লিখা আছে be careful from tiger and elephant আৰু চাইকেলখন হেভি চ' গাইছ এতিয়া বৰষুণ দিছে আপোনালোকে কেমেৰাত কি গম পাইছে পোৱা নাই নাজানো কিন্তু যিমানখিনি চেষ্টা কৰি আছোঁ মই দেখাবলৈ ট্ৰাই কৰি আছোঁ ৱাটাৰ ক্ৰছিং আৰু এনেকুৱা জেগাত মানে এখন হাতেৰে মোবাইল ধৰি ব্লগ কৰা আৰু এখন হাতেৰে চাইকেল ধৰি আগুৱাই লৈ যোৱাটো ইজি নহয় কাৰণ এতিয়া বহুত জোৰে বৰষুণ দিছে আপোনালোকে চাব পাৰে বহুত জোৰে দিছে ভিডিঅ' নকৰি দে ভিডিঅ' বেগত ৰাখোঁ বাই বাই যাওঁ আৰে ভিডিঅ' কিয় বনা ৰহে তুম ভিজিব লাগিব ইয়াতে কেমেৰা কেপচাৰ নহয় বৰষুণটো ভিজিবতো লাগিবই হয় নাই
মই কমকৈ ভিজিব লাগিব সিহঁতৰ তাতে বলা মই এইখিনিতে চেফ আছিলোঁ তুমি মাতি কিনে মোক ভিজাই দিলা चक्कर में नहा लिया बहुत नहाया मैंने मैं तो मुझे तो मजा आ गया ধুলো দিয়া গা গা ধুলো বোকা লাগিল ন চ' গাইজ গা ধুব আহিছিলোঁ ৱাটাৰফলত কিন্তু আমি ৰেইনফলত গা ধুলোঁ এতিয়া চাব পাৰে কণ্ডিশ্যন গোটেই ভিজি গ'লোঁ অৱস্থা নাই এতিয়া ট্ৰি হাউচ এটা আছে ওপৰলৈকে অলপমান যাব লাগিব খোজকাঢ়ি যাওঁ তাৰপিছত ট্ৰি হাউচটোত যাম আৰু ইয়াতে মানুহবিলাক থাকে চাব পাৰে ইয়াতে একদম পূৰা বৰষুণ দিয়া লগে লগে গুফাৰ ভিতৰত সোমাই গৈছে কেভত চাওক ইহঁতক চাওক ফটো ইমান একদম এয়া মস্তাক দা ফটোজেনিক নেকি ল'ৰাটো কৰোঁতে লাগে 2 ঘণ্টা ফটো উঠতে লাগে 3 ঘণ্টা মানে ৰাইড কৰাতকৈ ফটো উঠাত বেছি মানে সেয়া আৰু গা ধুব আহিছিলোঁ নিজৰাত কিন্তু আমাক বৰষুণে গা ধুৱাই দিলে অঁ ভাল লাগিল কষ্ট কৰিব লগা নহ'ল হয় হয় সেইটো এটা ভাল লাগিছে গাইছ এতিয়া পূৰা ৰাইড ৰ'দ ওলাই গৈছে আপোনালোকে মোৰ মুখত পোহৰটো দেখি পেলাই গম পাইছে ওপৰত পূৰা ৰ'দ আৰু কেনেকুৱা মানে বতৰটো সলনি হৈ যায় অলপ আগতে বৰষুণ গোটেই ডাৱৰ হৈ গৈছিলে কলা কলা হৈ গৈছিলে মেঘ একদম পূৰা ভৰ্তি জংঘলৰ ভিতৰতটো আৰু একদম পূৰা ক্ল'জ আছিল ন গোটেই জংঘলেৰে ঘেৰি ধৰিছিল তো সেইটো কাৰণে আৰু বেছি ভৰ্তি লাগি আছিল কিন্তু এতিয়া হঠাৎ ছাডেনলি ৰ'দ আহি গ'ল আমি ইমান সময় ইয়াতে ফটো উঠিলোঁ ৰ'দে ওলাই গ'ল চ' ভাল লাগিছে ৰ'দ লোৱাৰ কাৰণে চ' গাইছ এইখিনি আৰু বেছি ব্লগ নকৰোঁ কাৰণ কি চাৰ্জো কম আছে পাৱাৰ বেংক আছে বাৰু হ'লেও ইউজ কৰিবলৈ ইচ্ছা নাই কাৰণ কি ঘৰ পাব হৈছোঁ আৰু কাৰণ কি ৱাটাৰফলৰ পৰা ওলালোঁ আৰু মোৰ পিছফালে যোনখন দেখি আছে সেইখন হৈছে SITM আৰু ইয়াতে এক্সাম দিবৰ কাৰণে বহুত আহিছে ষ্টুডেণ্টছবিলাক আৰু আমাৰ ৱাটাৰফলবিলাকে চাব আহিছিলে তেতিয়া গম পালোঁ এক্সাম আছে বুলি আজি কিবা এণ্ট্ৰেঞ্চ টেষ্ট আছে চাগে চ' এতিয়া যাওঁ বেছি লগ নকৰোঁ ডাইৰেক্ট য'ত পৰঠা খাম তাতে লগ পাইছোঁ বলক পৰঠা কেনেকুৱা চ' গাইজ বহুত ৰাইড কৰিলোঁ এতিয়া বৰ্তমান 12টা বাজিলে জল্দি ঘৰ পালোঁ হয় কিন্তু লখৰাত অকণমান জাম পালোঁ আৰু আহোঁতে আমাৰ ৰেষ্ট লৈ আহোঁতে অকণমান টাইম লাগিছে আৰু ৰ'দ ল'লে ইমান চলাব নোৱাৰি সেইটো কাৰণে এতিয়া শ্বৰ্টকাট ল'লোঁ শ্বৰ্টকাট লৈ পেলাই এইফালে যাম আমি তলেৰে বিকিটা আছে চ' এতিয়া ভিডিঅ'টো এণ্ড কৰিব বিচাৰোঁ চ' গাইজ যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ ইউটিউব চেনেলটো তেতিয়া লগ পাওঁ নতুন ভিডিঅ'ৰ লগত নতুন জেগাৰ লগত আগত নতুন চাইকেল ৰাইডৰ লগত তিলেন দাদা বাই বাই